আমাৰ বৰদিত্ত মাছল বৃদ্ধি কৰিছে আজি আপোনালোকে দেখিছে যে আজি আমাৰ প্ৰতি ইউনিটত 30 ইউনিটৰ পৰা 70 ইউনিটলৈকে বঢ়োৱা হৈছে আজি অত্যাৱশ্যকীয় মূল্যবৃদ্ধি হৈ থকাৰ সময়তে আজি বিজেপি চৰকাৰখনৰ এপিডিএছএলে আকৌ আমাৰ বিদ্যুতৰ মাছল বৃদ্ধি কৰি ৰাইজক আজি মানৱৰ সোধাইছে আজি আপোনালোকে দেখিছে যে তেখেতসকলে প্ৰিপেড স্মাৰ্ট মিটাৰ তৈয়াৰ কৰি পেলাই এটা দি পেলাই ৰাইজক পুনৰবাৰ সংশয়ৰ মাজলৈ থৈ গৈছে আজি আমাৰ জনসাধাৰণ সকলো তাহি মনুসূদন দেখিছে অন্যহাতে যে আমাৰ মূল্যবৃদ্ধি হৈ থকাৰ পিছত আকৌ পুনৰ আমাক আমাৰ বিদ্যুৎ মাচুল বৃদ্ধি কৰি ৰাইজক আজি যথেষ্ট চিন্তিত কৰি তুলিছে আজি এই ৰাইজে সেইকাৰণে নিজৰ মৰমৰ সম্পৰ্কসমূহ আমাৰ যি সদায় ব্যৱহাৰ থাকে আমাৰ টিভিটো আমাৰ ইস্ত্ৰিটো আমাৰ ফেনখন কাৰোবাৰ এচিটো আজি সকলোৱে আজি বিসৰ্জন দিবলৈ ওলাইছোঁ আমি এটা গছৰ তলত থাকিব লাগিব গছৰ ছালৈ আমি চিন্তা চৰ্চা কৰিছোঁ সেইকাৰণে আমি আহ্বান জনাইছোঁ এই চৰকাৰক আপোনালোকে এই স্মাৰ্ট মিটাৰ বন্ধ কৰক এ পি ডি এছ এলৰ যিটো মূল্যবৃদ্ধি আপোনালোকে মাচুল বৃদ্ধি কৰিছে তাক বন্ধ কৰক ৰাইজক সকাহ দিয়ক আৰু ইয়াৰ লগতে আমি সমূহ ৰাইজক আহ্বান জনাইছোঁ এই হতকাৰী সিদ্ধান্তৰ ওপৰত সমূহ ৰাইজ ওলাই আহিব লাগে এই বিজেপি চৰকাৰৰ যিটো হতকাৰী সিদ্ধান্ত এই মাচুল বৃদ্ধি আমি এতিয়া সকলোৱে এ পি ডি এছ এলত যাম আমি তেওঁলোকক স্মাৰক পত্ৰ দিম আৰু তাতে আমি আমাৰ প্ৰতিবাদ আকৌ পুনৰ আমি হয় আমাৰ এতিয়া শোভাযাত্ৰা হ'ব হলৈ পেলাই শ্মশান যাত্ৰা যেন শুভবতী উদয় হওক আৰু এই বিজেপি চৰকাৰখনৰ যেন শুভবতী উদয় হওক ভগৱন্তই তেখেতসকলক যেন সেই সুবুদ্ধি দিয়ে তাকে কামনা কৰি মৃতকৰ সদগতি উঠে পুনৰবাৰ সকলোকে সেৱা জনাবলৈ আহ্বান জনালো অন্যহাতে যে আমাৰ মূল্যবৃদ্ধি হৈ থকাৰ পিছত আকৌ পুনৰ আমাক আমাৰ বিদ্যুৎ মাচুল বৃদ্ধি কৰি ৰাইজক আজি যথেষ্ট চিন্তিত কৰি তুলিছে আজি এই ৰাইজে সেইকাৰণে নিজৰ মৰমৰ সম্পৰ্কসমূহ আমাৰ যি সদায় ব্যৱহাৰ থাকে আমাৰ টিভিটো আমাৰ ইস্ত্ৰিটো আমাৰ ফেনখন আমাৰ এচিটো আজি সকলোৱে আজি বিসৰ্জন দিবলৈ ওলাইছোঁ আমি এতিয়া গছৰ তলত থাকিব লাগিব গছৰ ছালৈ আমি চিন্তা চৰ্চা কৰিছোঁ
সেখানে আমি আহ্বান জানাইছো সরকারক আপনাদেরকে এই ولكن يجب ان يكون هناك